নমস্কাৰ বন্ধুসকল, প্ৰতিম প্ৰেমৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু এইটো দেখিছে মোৰ পল আৰু পলটো বৰ্তাই মেৰামতি কৰি আছিলে, কাৰণ আজি শিৱসাগৰ টেঙাপানী এটা জনপ্ৰিয় ঠাই মাছ মৰাৰ কাৰণে। কাৰণ বছৰটোৰ এটা দিন এটা ডাঙৰ মাছ মৰা উৎসৱ হয়, বিভিন্ন ঠাইৰ পৰা মানুহ আহে, দেখিছে মানুহ গৈ আছে আৰু এয়া কাপোৰ কানিও ঠিক কৰি লৈছে। আৰু আমি এইখন আমাৰ গাড়ী আমি পলচতে উঠাই ল'লোঁ, এতিয়া যাম আমি মাছ মাৰিবলৈ। দেৰি নকৰি আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো আমাৰ গাড়ীখনত আমি কেইবাটা যাম, এইটো মনটো উঠিলে, তাৰপিছত এইটো উঠিছে আমাৰ ভাইটি এটা কাটা। আৰু তাত টেঙাপানী ঠাইখিনি মাছ মৰাৰ কাৰণে বিখ্যাত। বছৰ এটা দিনে হাজাৰ হাজাৰ মানুহ হয় আৰু বহুত মাছ ওলায়। শেষৰলৈকে দেখুৱাম, খুব ইণ্টাৰেষ্টিং এটা ভিডিঅ' হ'ব, চাই থাকক স্কিপ নকৰাকৈ। তো এইটো আহি গ'ল ভৈৰৱ। অলৰেডি মানুহবিলাক গ'লেই, ৰাতিপুৱা 7টামান বজাৰ পৰা গৈ আছে। আমিতো 9টা বজাত ওলাইছোঁ। চবেই খানা লৈ লৈছে, বেগ লৈ লৈছে, কাপোৰ কানি লৈ লৈছে, দিনটো তাত থাকিব। তো চাই থাকক ভিডিঅ'টো। এটা খুব ভাল লগা অভিজ্ঞতা। মেজিকৰ পাছফালে গৈ আছোঁ পল লৈ আৰু মাছ মাৰিবলৈ শিৱসাগৰ ডিষ্ট্ৰিক্টত। আৰু ফাইনেলি আমি পাই গ'লোহি টেঙাপানী, বিশেষ বিলখন। প্ৰতি বছৰ ইয়াত দেখিছে আঁতৰত কিমান গাড়ী, ইটো ছাইডেও আছে, হাজাৰ হাজাৰ মানুহ গোট খাই ইয়াত মাছ মাৰিবৰ কাৰণে আৰু বহুত মাছ ওলায়। তো ভিডিঅ'টো শেষৰলৈকে চাই থাকক, সকলোবোৰ দেখুৱাম। সেই টেঙাপানী পাই গ'লোহি আৰু ইয়াত কিমান মানুহ দেখুৱাইছোঁ, গোটেই পৰিৱেশটো হাজাৰ হাজাৰ মাছ মাৰিবলৈ অহা মানুহ। ভাগে ভাগে জাকৈ জুলুকি লৈ ডিব্ৰুগড়ৰ পৰা বিভিন্ন ঠাইৰ পৰা মানুহ ইয়াত মাছ মাৰিবলৈ আহিছে। লগতে আপোনালোকে আচৰিত হ'ব, মহিলাসকলো আহিছে গাড়ীয়ে গাড়ীয়ে জাকৈ লৈ বা হাতেৰে ধৰিবলৈ জাল লৈ বহুত মহিলা আহিছে। তো ভিডিঅ'টো শেষলৈকে চাই থাকক। মই গোটেই পৰিৱেশটো এবাৰ দেখুৱাই দিছোঁ, কিমান গাড়ী আছে। আমি অকল এটা ছাইডে আছোঁ, ইটো ছাইডেও বহুত গাড়ী আছে, বহুত মানুহ গাড়ী লৈ লৈ আহিছে। তো ভিডিঅ'টো কিমান মাছ ধৰিব, কি মাছ ধৰিব, কেনেকৈ মাছ মাৰিব, সকলোবিলাক দেখুৱাম, চাই থাকক ভিডিঅ'টো শেষলৈকে। আৰু আমি আহি পোৱা অলপ দেৰি হ'ল, অলৰেডি মাছ মৰা ষ্টাৰ্ট হৈ গৈছে। কিছুমান মানুহ নামিবলৈ বাকী আছে। সৌ আঁতৰত দেখিছে এনেকৈ লাইন এটা হৈ আছে, এইবিলাক সকলোৱে মাছ মাৰি গৈ আছে। আৰু ৰাস্তাটো ইটো কাষে এইবিলাক মানুহেই সকলো অলপ আগতকৈ মাছ মাৰিবলৈ নামিব। তো এই ভিডিঅ'টোত মই কিবা এটা কৈছিলোঁ, কিন্তু ভইচটো নাহিলে। ইয়াৰ কথাটো হ'ল যে আজি টেঙাপানীত মানে অত বছৰ এনেকুৱা হোৱা নাই যে মাছ ওলোৱা নাই, কিন্তু আচৰিত এবাৰ চব ঠাইতে মাছ, কিন্তু ইয়াত আজি মাছ নাই। চ' গোটেই মানুহখিনি বেলেগ এঠাইলৈ যাব, মই তাত গৈ দেখুৱাই আছোঁ সকলোবোৰ। তো ফাইনেলি পাই গ'লোঁ সেই বিশেষ ঠাই টুকুৰা, টেঙাপানীৰ পৰা অলপ আঁতৰত, 10 কিলোমিটাৰমান আঁতৰত ৰূপহী বাম কয়। আৰু দেখিছে চব কিমান গাড়ী আছে, বহুত হাজাৰ হাজাৰ মানুহ আহিছে। তাৰ পৰা এইখিনি মানুহ ইয়ালৈ গুচি আহিলে মাছ মাৰিবলৈ। আৰু মোৰ এটা দুৰ্ভাগ্য, ইয়াৰ পৰা কমেও 5 কিলোমিটাৰমান এই বাওঁফালে যিখন বিল দেখিছে, বিলৰ মাজে মাজে খোজকাঢ়ি যাব লাগিব ব্ৰহ্মপুত্ৰৰ কাষলৈ মাছ মাৰিবলৈ। আৰু ইমান দূৰ চাগে মই যাব নোৱাৰিম। তো মই ৰখি থাকিম তেওঁলোকৰ কাৰণে। তেওঁলোক অহাৰ পিছত দেখুৱাম কিমান কি মাছ পালে, সকলোবিলাক দেখুৱাম। তো ভিডিঅ'টো শেষৰলৈকে চাই থাকক। তো পলৰ মৰা মানুহবিলাক গ'লগৈ আৰু এই ওচৰতে মাছ মাৰি আছে, বহুত মাছ ওচৰতে। আৰু এইসকল মহিলাসকল দেখিছেনে, আঁতৰৰ পৰা অহা বহুত, তেওঁলোকে হেপিয়াই হেপিয়াই মাছ ধৰি আছে আৰু খালৈ ভৰ্তি কৰি কৰি মাছ ধৰিছে সকলোৱে। আৰু প্ৰায় আবেলি হ'ল, চবেই ভাগে ভাগে খানা খাইছে। বিভিন্ন ঠাইত দেখিছে সৰু সৰুকৈ নিজে ঘৰৰ পৰা টিফিন লৈ আহিছে। ওচৰতে যিসকল মাছ ধৰি আছে তেওঁলোকে খানা খাইছে। আৰু আঁতৰ পল মাৰিবলৈ যোৱা পাৰ্টিটো এতিয়ালৈকে অহা নাই। ওচৰত যিসকলে জাল মাৰিছিলে, হেপিয়াইছিলে, তেওঁলোকে আবেলিৰ খানা খাই লৈছে সকলোৱে। এতিয়া দেখাম কি মাছ পাইছে। ইয়াৰ ওচৰতে ধৰা খালৈকেইটা সৰু সৰু নহয়, দেখিবলৈ সৰু, খালৈকেইটা বহুত ডাঙৰ ডাঙৰ। তেওঁলোকে ভাত খাই আছে আৰু খালৈত কিমান মাছ পাইছে দেখুৱাম, চাই থাকক ভিডিঅ'টো। এইটো মোনাত পুঠি মাছ দেখিছেনে কিমান পাইছে। বেছি সময় মৰা নাই, খুব বেছি 1 ঘণ্টামান সময় পাইছে। সকলোতে দেখুৱাম কোনে কোনে কিমান মাছ পাইছে। আৰু এইয়া পুঠি মাছ, কাৱৈ মাছ, গৰৈ মাছ পাইছে। আৰু ওচৰতে এইটো খালৈ। আৰু আগলৈ গৈ দেখুৱামগৈ কোনে কোনে কি মাছ পাইছে। এয়া
পুঠি মাছ বিশেষকৈ পুঠি মাছ এই বিলখনৰ ওচৰৰ ঠাইখিনিত পুঠি মাছ বহুত আৰু ডাঙৰ ডাঙৰ গৰৈ মাছ বহুত এই মাছ এৰুৱাই আছে এতিয়ালৈকে আৰু এয়া নেট মাৰিছিলে নেটত মানে ইমানেই মাছ উঠে এবাৰ নেটখন মাৰি লৈ বহুত সময় ৰখি মাছ ভৰাবলৈ কিমান মাছ উঠিছে দেখিছেনে চব সৰু মাছ আৰু এবাৰ মৰাৰ পিছত বহুত সময় ৰখি লৈ মাছবিলাক ধৰিব লাগে সাংঘাতিক মাছ আছে গোটেই বিলখনতে বহুত ডাঙৰ বিল আৰু বিলখনত বহুত বোকা আছে তাত মানুহ নামিবলৈ দিগদাৰ হয় মই গোটেইবিলাক দেখুৱাম ভিডিঅ'টো শেষলৈকে চাই থাকক আৰু ইয়াৰ গ্ৰামীণ জীৱিকা অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযান গাড়ীও আহি গৈছে ইয়াত মাছ মাৰিবলৈ চাওঁ কিমান মাছ পালে এয়া পুঠি গৰৈ দেখিছে আৰু দেখুৱাবলৈ যত্ন কৰিম পলটোৰ ভিতৰত সোমাই থৈছে পল মাৰিবলৈ নগ'ল সৰু মাছ ধৰিলে তো ইয়াত টেঙাপানীত মাছ মাৰিবলৈ অহা অভিজ্ঞতা টেঙাপানীত যদিও মাছ মাৰিব নোৱাৰিলোঁ সকলোৱে ঘৰলৈ এসাঁজো ধৰি নিছে আচলতে মাছ মৰাটোতকৈ ডাঙৰ কথা বিভিন্ন ঠাইৰ মানুহ আহি একেলগে হাঁহি ফূৰ্তি কৰি যে মাছ মাৰিছে আচলতে এয়াহে প্ৰকৃত আনন্দ এইটোৰ কাৰণে মানুহ আহে তো আজিৰ ভিডিঅ'টো ইয়াতে সামৰিব লাগিব কাৰণ পল মৰা মানুহখিনি আহি পাওঁতে বহুত সময় লাগিব প্ৰায় সন্ধিয়া লাগিব তেতিয়ালৈকে ৰখি থাকিবলৈ আমাৰ দিগদাৰ হ'ব তো খুব সোনকালে লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে প্ৰতিম আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব ধন্যবাদ